Hi guys, good evening. আশা কৰো আপোনাক সব ভালে আছে। আপোনাক দেখাইছো আমাৰ গাঁৱৰ পৰিবেশ। ফালে ডাঙৰ পুখুৰী, দীঘল পুখুৰী, মাকৰ খেতি, ধানৰ খেতি আৰু আমাৰ খেতি পথাৰ, গাঁৱৰ খেতি পথাৰ। সো আজি মই গৈ আছো এটা এনেকুৱা জেগাত, লকডাউন চলি আছে। লকডাউনৰ মাজত মানে ল'ৰাবিলাকে কি কৰিব, কাম বন নাই, একো নাই, কি কৰিব। আমাৰ গাঁৱত এটা ভাল ফিল্ডো নাই খেলিবৰ কাৰণে, মানে গ্ৰাউণ্ড খেলিবৰ কাৰণে যে ফিল্ড থাকে সেইবিলাক নাই, খেলপথাৰ নাই। চ' ল'ৰাবিলাকে এনেকুৱা জেগাত খেল খেলে, ক্ৰিকেট খেলে, আপোনালোকে চালে হাঁহিব, পুতৌ জন্মিব যে এনেকুৱা জেগাত খেলে। জেগাটো চালে আপোনালোকে মই দেখাই আছোঁ জেগাটো, তাৰপিছত ক'ব অলপ ৰ'ব। জাষ্ট মই জেগাত গৈ আছোঁ আৰু বহুত সময় লাগিব, এনে পুখুৰীৰ পাৰে পাৰে দি যাই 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 তাত মই দেখাই আছোঁ জংঘলৰ মাজত। যি নহওক, আৰু মই আশা কৰোঁ আপোনাৰ চব ভালে আছে। COVID-19ৰ যিটো পৰিস্থিতি, ভয়াৱহ পৰিস্থিতি, বহুত ডেঞ্জাৰ হৈ আছে। আপোনালোকে সাৱধানতা অৱলম্বন কৰিব, চৰকাৰে দিয়া নিয়ম কানুনবিলাক মানিব প্লিজ। আৰু যিটো লকডাউন আছে, লকডাউনটো ফ'ল' কৰিব। আমি জানো আমাৰ দুখীয়া মানুহবিলাক অলপ কষ্ট হ'ব, কিন্তু উপায় নাই, চৰকাৰৰ নিয়মটো মানি চলিব লাগিব, নহ'লেতো পিটনে খাব লাগে না, আৰু অসুবিধা আছে। যি নহওক, অলপ ধৈৰ্যৰে কাম কৰিব লাগিব, উপায় নাই আৰু, কি কৰিম, চলিব লাগিব আৰু যেনেকৈ। আমি গাঁৱত থাকোঁ, শাক পাচলি দি ঘৰত ধান আছে, ধান কাটি লৈ যাম শাক পাচলি। ইয়াত পুখুৰী আছে, ইয়াত বিল আছে, জালটো আনিলে মানে মাছ পোৱা যায় আৰু, এসাঁজ খাব পাৰিম আৰু শান্তিমতে। এনেকুৱা ধান দেখা পাইছে আপোনালোকে, ধাননি পথাৰ, ইয়াত বিল আছে, ইয়াত নামিলে মানে মাছ এসাঁজ খাব পাৰিম আৰু, কোনো টেনশ্যন নাই আৰু, ফ্ৰেছ মাছ গৰা। আজি বহুত দিনৰ পিছত এজন ল'ৰাক দেখা পালোঁ, চপিয়ৰক, ঈদৰ পিছত। আৰু এই চপিয়ৰক মই দেখাই পোৱা নাছিলোঁ, বেচেৰা বিয়া কৰাৰ পিছত আৰু মানে দেখা নাইয়ে ইয়াক আৰু। এই ক'তবা যা সৰু ঘৰত গৈছিল আৰু, লকডাউনত সৰু ঘৰৰ মজাই বেলেগ, মানে কাম বন নাই, যা সৰু ঘৰত মাছে মাংস দি একদম ধাম ধুমা খোৱা আৰু। এই বেচেৰা ইয়ে আছে, দেখা হ'লোঁ বহুত দিনৰ মূৰত। তেখেতে মানে আৰু বিয়া কৰাত মানে আৰু কম আৰু কি, আই হাঁহি চাইছে, খাই বৈ পূৰা সকল হৈ আছে। ইমান ধুনীয়া ফুল লাগিছে, কি মজাৰ জেগা পাৰ্ক। আমি টাউনত গ'লে পাৰ্ক দেখা পাওঁ, কিন্তু ইয়াত পাৰ্কতকৈ ধুনীয়া পৰিৱেশ, মানে অক্সিজেনযুক্ত। ইয়াত কৰোণা ৰোগীসকল আহিলে এনে অক্সিজেন পাই যাব, চিলিণ্ডাৰ নালাগে, অক্সিজেন চিলিণ্ডাৰ। ফুল গৈ আছোঁ মানে এই তাত কেইটামান ল'ৰা আছে, তাত যাই মানে অলপ কথা পাতিম। কিন্তু আমি কথা পাতোঁ, কিন্তু লকডাউনত আমি কেতিয়াও একেলগে বহি কথা নাপাতোঁ, 1 মিটাৰ দূৰত্বত বহিয়ে কথা পাতোঁ। কিয়নো মই আগতে কৈছোঁ, চৰকাৰৰ নিয়ম কানুনবিলাক পালন কৰিব লাগিব। চৰকাৰে খালি পুলিচ দেখা পালে যে আমি পুলিচৰ আগত পালন কৰিম, এনেকুৱা কথা নহয়। আমি মানে য'তে নাথাকোঁ কিয় মানে পালন কৰিব লাগিব। কৰোণা বাৰে বাৰে কৈ আছোঁ আপোনালোকক, ফ'ল' কৰিব, বেমাৰটো বহুত ভয়ানক হয়, যিমান মানে ফ'ল' কৰিব পাৰিম সিমান আমি কমাব পাৰিম বেমাৰটো, বেমাৰৰ লগত ফাইট কৰিব পাৰিম। চ' মই যিটো ক'ব বিচাৰিছোঁ সেইটো চাওক, ইয়াত পুখুৰীৰ মাজত ল'ৰাবিলাকে ক্ৰিকেট খেলি আছে। চ' আপোনাৰ দেখা হৈছে পুখুৰীৰ মাজত ক্ৰিকেট খেল, আচৰিত কথা। ইয়াৰ আগতে আপোনালোকে বোধ হয় জীৱনত দেখা পোৱা নাছিল, ইয়াতে মানে ক্ৰিকেট খেলি আছে। ইয়াৰ আগত পানী, ষ্ট্ৰেইটত পানী আছে, কিন্তু যিমান বৰষুণ হৈ আছে পানীটোৱে মানে ফিল্ডটো সৰু কৰি আছে। তো ইয়াত আশা কৰে যে বৰষুণ কমে আহক, নহ'লে সিহঁতে ফিল্ডটো ডুবি যাব আৰু। চ' গাইজ, থেংক ইউ ফৰ ৱাচিং, আৰু চাই থাকক মোৰ ভিডিঅ'টো, যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবচোন, মোৰ বহুত ছাবস্ক্ৰাইবাৰ লাগে আৰু, প্লিজ ছাবস্ক্ৰাইব কৰিব।